স্টুডিওত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ কিয়নো কৰোনাৰ যি টীকাকৰণ সেই টীকাকৰণ সম্পূৰ্ণ হলে সমগ্র ভাৰতবৰ্ষতে প্ৰযোজ্য কৰা হ'ব কা আৰু পশ্চিমবংগত এই বৃহৎ ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আমি জনাই আছো এই মুহূৰ্তত এই ব্ৰেকিং নিউজ এটা ডাঙৰ খবৰ কোভিডৰ টীকাকৰণ সম্পূৰ্ণ হলে সমগ্র দেশতে প্ৰযোজ্য কৰা হ'ব কা আৰু পশ্চিমবংগত এই ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আৰু কৰোনা মহামাৰীৰ বাবে CAA প্ৰযোজ্য হোৱাত পলম হৈছে আৰু কা সন্দৰ্ভত অপপ্ৰচাৰ বিৰোধীয়ে চলাইছে বুলি মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ কৰোনা ভাইৰাছৰ যি মহামাৰীৰ আতংক আছিলে সেই কৰোনা ভাইৰাছৰ আতংকৰ বাবে বহু প্ৰতীক্ষাৰ অন্তত কৰোনাৰ প্ৰতিষেধক আহিল আৰু সেই টীকাকৰণ বৰ্তমানে সমগ্ৰ দেশতে অব্যাহত আছে আৰু সেই টীকাকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হলে দেশত প্ৰযোজ্য কৰা হ'ব কা আইন এই মুহূৰ্তত এটা ডাঙৰ খবৰ কিয়নো পশ্চিমবংগত এই বৃহৎ ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ মন্তব্যটি আমাৰ হাতত আছে সেই মন্তব্যটি শুনো আহক मैं आज इस पवित्र भूमि पर वादा कर कर जाता हूं जैसे ही ये वैक्सीनेशन का काम समाप्त होता है जैसे ही कोरोना से मुक्ति मिलती है आप सभी को नागरिकता देने का काम भारतीय जनता पार्टी की सरकार से আছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সেই মন্তব্যটি আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ কিয়নো সমগ্ৰ দেশতে এক অগ্নিগৰ্ভা পৰিস্থিতিৰ সৃষ্টি হৈছিল কেবক লৈ কেব গুচি কা হ'ল কিন্তু সেই সময়ত দেখিবলৈ পোৱা গৈছিল সমগ্ৰ দেশে অগনি জ্বলি আছিল সমগ্ৰ দেশতে অগনি জ্বলি আছিল কিন্তু এই ক্ষেত্ৰত কিন্তু কেন্দ্ৰীয় চৰকাৰে কোনো ধৰণৰ সলনি হোৱা পৰিলক্ষিত নহ'ল আৰু এইবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই ডাঙৰ ঘোষণা কৰিছে এটা বৃহৎ ঘোষণা কিয়নো কৰোনাৰ টীকাকৰণ কভিডৰ টীকাকৰণ সম্পূৰ্ণ হ'লেই দেশত প্ৰযোজ্য কৰা হ'ব কা আইন এই মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু সমগ্ৰ দেশকে এতিয়া শংকিত হৈ আছে দেশবাসী শংকিত হৈ আছে কৰোনাক লৈ আৰু কৰোনা ভাইৰাছৰ যি প্ৰতিষেধক বহু প্ৰতীক্ষাৰ অন্তত আহি পালে সমগ্ৰ দেশতে টীকাকৰণ প্ৰক্ৰিয়া অব্যাহত আছে আৰু সেই টীকাকৰণ প্ৰক্ৰিয়া অৰ্থাৎ ভেকচিনেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ হ'লেই দেশবাসী কৰোনাৰ পৰা মুক্ত হ'লে সমগ্ৰ দেশতে কা আইন প্ৰযোজ্য কৰা হ'ব বুলি মন্তব্য প্ৰদান কৰিছে এক বৃহৎ ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু বিৰোধীয়ে যিসমূহ বিৰোধী দল আছে সেই বিৰোধী দলসমূহে কা সন্দৰ্ভত অপপ্ৰচাৰ চলাই আছে বুলিও মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু এই বৃহৎ ঘোষণা কৰিছে পশ্চিমবংগত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আমি জনাইছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ কৰোনাৰ টীকাকৰণ সম্পূৰ্ণ হলে সমগ্ৰ দেশতে প্ৰযোজ্য কৰা হ'ব কা আইন আৰু পশ্চিমবংগত এই ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সেই মন্তব্যটি আমাৰ হাতত আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পুনৰবাৰ আগবঢ়াইছো भूमि पर वादा कर कर जाता हूं जैसे ही ये वैक्सीनेशन का काम समाप्त होता है जैसे ही कोरोना से मुक्ति मिलती है आप सभी को नागरिकता देने का काम